প্ৰিয় বন্ধু, আমি সকলো বিফল বিফল তেতিয়ালৈ যেতিয়ালৈ আমি আকৌ এবাৰ চেষ্টা নকৰোঁ, আৰু যেতিয়া হাজাৰ বিফলতাৰ পাছতো আমি আকৌ এবাৰ চেষ্টা কৰোঁ, তেতিয়াই হয়তো আমালৈ আহে অভূতপূৰ্ব সফলতা। ক'ব বিচাৰিছোঁ এনে এজন ব্যক্তিৰ কথাই, যিজন ব্যক্তিয়ে কষ্ট আৰু বাৰে বাৰে চেষ্টা কৰি নিজৰ একেবাৰে সাধাৰণ জীৱনক কৰি তুলিলে অসাধাৰণ জীৱন। আজি তেওঁৰ সেই চিন্তাৰ অবিহনে হয়তো পৃথিৱী সম্পূৰ্ণৰূপে আধুৰি। প্ৰিয় বন্ধু, এই কাহিনী শুনিলে হয়তো আপোনাৰো চকু পানী ওলাব, কাৰণ সফলতাৰ বাবে নিজৰ জীৱন ত্যাগ কৰিব পৰা মানুহ হয়তো এই পৃথিৱীত অতিকে কমহে আছে। নিজৰ অভূতপূৰ্ব সফলতাই কাল হ'ল নেকি এই ব্যক্তিজনৰ মৃত্যু? প্ৰিয় বন্ধু, অৱগত কৰিব বিচাৰিছোঁ অসাধাৰণ জীৱন কাহিনী এপল কোম্পানীৰ সৃষ্টিকৰ্তা ষ্টিভ জবৰ। লগতে এয়াও জানিবলৈ চেষ্টা কৰিম যে ষ্টিভ জবৰ সেই ভাৰত ভ্ৰমণে কেনেদৰে এপল কোম্পানী প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত লৈছিল গুৰুত্বপূৰ্ণ ভূমিকা। আজি হয়তো আমি ষ্টিভ জবক এপল কোম্পানীৰ সৃষ্টিকৰ্তা, এজন দূৰদৰ্শী ব্যৱসায়ী হিচাপে জানো, কিন্তু অতি কম মানুহেহে জানে যে অতি কম বয়সতে তেওঁৰ মৃত্যুৰ কাৰণো তেওঁৰ এই অভূতপূৰ্ব সফলতা। আচলতে ষ্টিভ জবৰ আৰম্ভণিৰ নাম ষ্টিভ জব নাছিলেই। তেওঁৰ জন্ম হৈছিল 1955 চনৰ 24 ফেব্ৰুৱাৰীত আমেৰিকাৰ ছান ফ্ৰান্সিস্কো। আচলতে ষ্টিভ জবৰ জন্ম তেওঁৰ পিতৃ মাতৃৰ বিয়াৰ পূৰ্বেই হৈছিল, সেইবাবে পিতৃ মাতৃয়ে ষ্টিভ জবক জন্মৰ লগে লগেই গতাই দিছিল অন্য কাৰো। পল জব আৰু ক্লেৰা জবে ষ্টিভ জবক তুলি লোৱাৰ পাছত ডাঙৰ দীঘল কৰে নিজৰ লগত। ষ্টিভ জবক তুলি লোৱাৰ পাছতেই তেওঁৰ সেই পিতৃ মাতৃয়ে ছান ফ্ৰান্সিস্কো এৰি কেলিফৰ্নিয়াৰ মাউণ্টেইন ভিউ নামৰ চহৰলৈ স্থানান্তৰিত হয়। মাউণ্টেইন ভিউ নামৰ চহৰখন সেই সময়ত ইলেক্ট্ৰনিক্সৰ হাব অৰ্থাৎ বৈদ্যুতিক বিভিন্ন সা সামগ্ৰীৰ ৰাজধানীলৈ ৰূপান্তৰিত হৈছিল, আৰু এই সময়তে ষ্টিভ জব আগ্ৰহী হৈ পৰে বৈদ্যুতিক সা সামগ্ৰী আৰু শিক্ষাৰ ক্ষেত্ৰত। অৱশ্যে ষ্টিভ জবৰো এটা সমস্যা আছিল। সমস্যাটো হ'ল যে অন্যান্য বিশ্ববিখ্যাত সফল ব্যক্তিৰ দৰে ষ্টিভ জবেও স্কুলীয়া শিক্ষা ব্যৱস্থাত কেতিয়াও ভাল নাপাইছিল। সময় পাৰ হোৱাৰ লগে লগে ষ্টিভ জবৰ সেই পিতৃ মাতৃয়ে মাউণ্টেইন ভিউ চহৰ এৰি লছ আল্টাছলৈ পুনৰ স্থানান্তৰিত হয়। লগে লগে সলনি হয় ষ্টিভ জবৰ শিক্ষানুষ্ঠান, আৰু এই সময়তে ষ্টিভ জবৰ চিনাকি হয় ষ্টিভ বৌজনিয়াক নামৰ এজন বন্ধুৰ সৈতে। এই নতুন বন্ধুজনৰ আগ্ৰহো ষ্টিভ জবৰ আগ্ৰহৰ সৈতে একেই আছে, আৰু লাহে লাহে সময় পাৰ হোৱাৰ পাছত এই ষ্টিভ বৌজনিয়াকৰ সৈতে লগ লাগি ষ্টিভ জবে আৰম্ভণি কৰে এপল কোম্পানীৰ। ষ্টিভ জবৰ জীৱনলৈ এটা সময় এনে আহিছিল যিটো সময় ষ্টিভ জব সম্পূৰ্ণৰূপে পৰম্পৰাগত শিক্ষা ব্যৱস্থাৰ পৰা বহু দূৰত আছে। তেওঁ নিজৰ সময় তেওঁৰ সমনীয়াৰ কোঠাৰ মজিয়াত কটাবলগীয়া হৈছিল, কাৰণ এটা সময়ত তেওঁ ত্যাগ কৰিছিল তেওঁৰ কলেজ, সেই কলেজৰ শিক্ষা ব্যৱস্থাৰ পৰা অসন্তুষ্ট হৈ। আৰু এই কলেজ ত্যাগ কৰাৰ পাছত ষ্টিভ জবে তেওঁৰ সমনীয়াৰ কোঠাৰ মজিয়াত ৰৈ বিভিন্ন জ্ঞান আয়ত্ত কৰিছিল বেলেগ ধৰণে। এপল কোম্পানী আৰম্ভ কৰাৰ আগতে ষ্টিভ জবে বিভিন্ন ধৰণে বিভিন্ন ঠাইত কাম কৰিছিল। উদাহৰণস্বৰূপে এটা সময়ত ষ্টিভ জব আৰু তেওঁৰ লগৰীয়াৰ সৈতে তেওঁ এটা হেকিং ডিভাইচ বিক্ৰী কৰাৰো চেষ্টা কৰিছিল, যাৰ জৰিয়তে আন্তঃৰাষ্ট্ৰীয় যিকোনো কল সম্পূৰ্ণ বিনামূলীয়াভাৱে কৰিব পৰা গৈছিল। এটা সময় আছিল যেতিয়া তেওঁ HP কোম্পানীত কাম কৰিছিল। এইবোৰেই আছিল সময় যেতিয়া ষ্টিভ জবে অভূতপূৰ্ব অভিজ্ঞতাৰ সন্মুখীন হৈছিল, আৰু যি তেওঁক এটা সময়ত এপল প্ৰতিষ্ঠা কৰাত সহায় কৰিছিল। এপল প্ৰতিষ্ঠা কৰাৰ ঠিক আগতে ষ্টিভ জবে এটা গেমৰ কোম্পানীত কাম কৰিছিল, যিটো কোম্পানীত কাম কৰি থকাৰ সময়তে তেওঁ সুবিধা পাইছিল জাৰ্মানী ভ্ৰমণ কৰাৰ। কিন্তু জাৰ্মানী ভ্ৰমণ কৰাৰ লগতে ষ্টিভ জবে সেই কোম্পানীটোক অনুৰোধ কৰি ভাৰত ভ্ৰমণ কৰাৰ ইচ্ছা প্ৰকাশ কৰে, আৰু যাৰ বাবে জাৰ্মানীৰ পৰা ঘূৰি অহাৰ খৰচেৰে তেওঁ ভাৰতলৈ আহে। ষ্টিভ জবে ভাৰতলৈ আহি ভাৰতৰ ঐশ্বৰিক শিক্ষাৰ জৰিয়তে নিজৰ মাজত লুকাই থকা শক্তি আৱিষ্কাৰ কৰিব বিচাৰিছিল। ষ্টিভ জবৰ জীৱনৰ কিছুমান সাধাৰণ অভ্যাস, যেনে ঢিলা কাপোৰ পৰিধান কৰা বা খালী ভৰিৰে সময় কৰে, এই অভ্যাসবোৰ ষ্টিভ জবে ভাৰত ভ্ৰমণৰ সময়তে আয়ত্ত কৰে। আৰু ষ্টিভ জবে বিভিন্ন সাক্ষাৎকাৰতো এয়া কৈছিল যে ভাৰত ভ্ৰমণৰ সেই
সিদ্ধান্তই তেওঁ এপল প্ৰতিষ্ঠা কৰাত সহায় কৰিছে। ভাৰতভ্ৰমণৰ পাছতেই ষ্টিভ জবে 1976 চনত তেওঁৰ সহযোগীৰ সৈতে লগ লাগি এপল প্ৰতিষ্ঠা কৰে। প্ৰথমতেতো ষ্টিভৰ যি গেৰেজ, সেই গেৰেজতে তেওঁলোকে সেই কোম্পানীৰ মুখ্য কাৰ্যালয় প্ৰতিষ্ঠা কৰে আৰু প্ৰস্তুত কৰে এপলৰ প্ৰথম কম্পিউটাৰ এপল ৱান। এই কোম্পানীত ষ্টিভ জবৰ সহযোগীৰ কাম আছিল যে যন্ত্ৰটোক আৰু বেছি সুবিধাজনক কৰি তোলা, আৰু ষ্টিভ জবৰ সেই কোম্পানীত কাম আছিল বিভিন্ন বিনিয়োগকাৰী বিচৰা। এপল ৱানৰ কিছু সময়ৰ পাছত এপল টু এপল কোম্পানীৰ দ্বাৰা ষ্টিভ জব আৰু তেওঁৰ সহযোগীয়ে আগবঢ়াই দিয়ে আৰু এই এপল টু কম্পিউটাৰেই সলনি কৰিছিল কম্পিউটাৰ ব্যৱসায়ৰ সকলো আৰু লগতে লৈ গৈছিল এপল কোম্পানীক বহু ওপৰ। ইয়াৰ পাছত অৱশ্যে এপল থ্ৰীকে আৰম্ভ কৰি এপল কোম্পানীৰ বিভিন্ন প্ৰডাক্ট বিফল হয় আৰু যিহেতু ষ্টিভ জব এই প্ৰডাক্টবোৰৰ ডিভিজন ইনচাৰ্জ বা এই প্ৰডাক্টবোৰৰ দায়িত্বত আছিল আৰু সেইবাবে এপল কোম্পানীৰ বোৰ্ড অফ ডাইৰেক্টৰে ষ্টিভ জবক সেই কোম্পানীৰ বোৰ্ডৰ পৰা বাহিৰ কৰে। প্ৰিয় বন্ধু, ষ্টিভ জবৰ জীৱনত বিভিন্ন বিফলতা আছিল, আমি সেয়া কৈছোৱেই, কিন্তু এই বিফলতাও ষ্টিভ জবৰ জীৱনৰ আটাইতকৈ ডাঙৰ বিফলতা হৈ থাকিল যদিহে ষ্টিভ জবে আকৌ এবাৰ চেষ্টা নকৰিলে হয়। এতিয়া প্ৰশ্ন আহে যে কেনেকৈ, যদি সেই কোম্পানীৰ পৰা ষ্টিভ জবক বাহিৰ কৰি দিয়াই হৈছিল তেতিয়াহ'লে কেনেকৈ পুনৰ ষ্টিভ জবে সেই কোম্পানীৰ পৰা আইপড, আইফোন আদি প্ৰডাক্টৰ জৰিয়তে বিশ্বত এপলক প্ৰতিষ্ঠা কৰে। প্ৰিয় বন্ধু, এই অংশ হ'বলৈ গৈ আছে আৰু বেছি প্ৰেৰণাদায়ক। আচলতে এপল কোম্পানীৰ পৰা ষ্টিভ জবক উলিয়াই দিয়াৰ লগে লগেই ষ্টিভ জবে বহি থকা নাছিল। তেওঁ এয়া অনুভৱ কৰিছিল যে আহিবলগীয়া সময় হাৰ্ডৱেৰৰ নহয়, আহিবলগীয়া সময় ছফ্টৱেৰ, আৰু সেইবাবে এপল কোম্পানীৰ পৰা বাহিৰ হোৱাৰ লগে লগেই ষ্টিভ জবে নেক্সট নামৰ এটা ছফ্টৱেৰ কোম্পানী আৰম্ভ কৰে আৰু লগে লগে পিকচাৰ কোম্পানীটো বিনিয়োগ কৰে। এই পিকচাৰ কোম্পানী সেই কোম্পানী যিটো কোম্পানীয়ে টয় ষ্টৰী ষ্টিভ জবৰ সময়তে বিশ্বলৈ আগবঢ়াই দিছে আৰু এইদৰেই বিফলতাৰ পাছত বাৰে বাৰে চেষ্টাৰ জৰিয়তে ষ্টিভ জবে নিজকে এপলৰ পৰা বাহিৰ হোৱাৰ পাছতো এজন সফল ব্যক্তি হিচাপে গঢ়ি তোলে। এয়াও ক'ব পাৰি যে এপলৰ পৰা বাহিৰ হোৱাৰ পাছত ষ্টিভ জবৰ সফলতা আগতকৈ আৰু বেছি বৃদ্ধি পায়, কাৰণ হয়তো এপলৰ পৰা বাহিৰ হোৱাৰ লগে লগে ষ্টিভ জবে নিজৰ কষ্ট আগতকৈ আৰু বেছি তীব্ৰতৰ কৰি সময় আগবাঢ়ি আৰু নিজৰ কষ্টৰে সময়ৰ লগে লগে ষ্টিভ জব আৰু বেছি সফল হৈ গৈ থাকে। কিন্তু সময় পৰিৱৰ্তন হ'ল এপলৰ বাবে। ষ্টিভ জব বাহিৰ হোৱাৰ পাছত এপলৰ যি ব্যৱসায়, সেই ব্যৱসায় দিনক দিনে কমি যাবলৈ আৰু এটা সময়ত এপল সম্পূৰ্ণৰূপে বন্ধ আৰু উপক্ৰম ঘটিল আৰু সেইবাবে এপলক জীয়াই ৰখাৰ শেষ চেষ্টা হিচাপে এপলৰ পৰা পুনৰ ষ্টিভ জবক আমন্ত্ৰণ কৰা। প্ৰিয় বন্ধু, এপলৰ পৰা বাহিৰ হোৱা ষ্টিভ জবৰ বাবে এটা বৃহৎ বিফলতা জীৱনভৰ হৈ থাকে যদি তেওঁ সেই বিফলতাৰ পাছত নিজকে প্ৰমাণ কৰাৰ বাবে দিনে নিশাই চেষ্টা নকৰিলে। ষ্টিভ জব এপললৈ অহাৰ পাছত ষ্টিভ জবে আৰম্ভণি কৰা সেই OS অৰ্থাৎ অপাৰেটিং ছিষ্টেম কোম্পানীও এপলৰ ভিতৰলৈ আহে আৰু এই OSৰ জৰিয়তে ষ্টিভ জবে পুনৰ আৰম্ভ কৰে কাম কৰিবলৈ, কষ্ট কৰিবলৈ এপলৰ বাবে আৰু ইয়াৰ ফলস্বৰূপেই 2001 চনত ষ্টিভ জব আৰু এপল কোম্পানীয়ে আগবঢ়াই দিয়ে আইপেড আৰু ইয়াৰ সফলতাৰ লগে লগেই যেন পুনৰ আৰম্ভ হয় এপলৰ সফলতাৰ যাত্ৰা। এই অভূতপূৰ্ব সফলতাৰ পাছত ষ্টিভ জবে কেতিয়াও জিৰণি লোৱা নাছিল, বৰঞ্চ আগতকৈ বেছি তেওঁ কাম কৰিছিল আৰু এই কামৰ ফলস্বৰূপেই 2007 চনত তেওঁ আগবঢ়াই দিয়ে পৃথিৱীৰ ইতিহাসত আটাইতকৈ সফল ফোন আইফোন, যাৰ অবিহনে আজিও পৃথিৱীৰ বহু মানুহৰ জীৱন সম্পূৰ্ণৰূপে আধৰু। আৰু এই সফলতাৰ লগে লগে এপল কোম্পানী লগতে ষ্টিভ জবে কেতিয়াও বিফলতাৰ মুখ দেখিবলগীয়া হোৱা নাই। কিন্তু কোৱা হয় নহয়, প্ৰত্যেকটো ক্ৰিয়াৰে এটা বিপৰীতমুখী প্ৰতিক্ৰিয়া থাকে। নিজৰ কামত ষ্টিভ জব ইমানেই সোমাই গৈছিল যে বাকী একোৰে জ্ঞান তেওঁৰ নোহোৱা হৈ গৈছিল আৰু এই কষ্টৰ বাবেই ষ্টিভ জবে এটা সময়ত এয়া গম পায় যে তেওঁ নিউৰো এণ্ড্ৰোব্ৰাইন কেঞ্চাৰত আক্ৰান্ত। আটাইতকৈ আচৰিত কথাটো হ'ল যে এই কথা গম পোৱাৰ পাছতো ষ্টিভ জবে নিজৰ চিকিৎসাৰ বাবে অলপো আগ্ৰহী নাছিল, বৰঞ্চ তেওঁ ব্যস্ত হৈ আছিল তেওঁৰ কামত, তেওঁৰ সেই দায়িত্ব পালনত।
আৰু এনে কৰি কৰি তেতিয়া তেওঁৰ স্বাস্থ্যৰ সম্পূৰ্ণৰূপে অৱনতি ঘটে। তেতিয়া তেওঁ চিকিৎসাৰ বাবে আগবাঢ় আৰু ইয়াৰ পাছত কেইবছৰমান এই ৰোগৰ সৈতে যুঁজি তেওঁ ত্যাগ কৰে তেওঁৰ জীৱন। এয়া আছিল সময় 2011 চনৰ 5 অক্টোবৰ আৰু সময় আছিল বিয়লি 3 যি মুহূৰ্তত তেওঁ ত্যাগ কৰে তেওঁ জীৱন। প্ৰিয় বন্ধু, এই জীৱন্ত কাহিনীটোৰ পৰা শিকিবলগীয়া কথা এটাই আৰু এয়া হ'ল আমি সকলো বিফল আৰু আমাৰ সকলোবোৰ কামেই বিফল যদিহে আমি সেই বিফলতাৰ পাছত পুনৰ চেষ্টা নকৰোঁ। আৰু বিফলতাৰ পাছত যদি আমি চেষ্টা কৰোঁ, বাৰে বাৰে চেষ্টা কৰোঁ, তেতিয়াই হয়তো আমালৈ আহে অভূতপূৰ্ব অতি কম বয়সতে মৃত্যু হোৱাৰ পাছতো পৃথিৱীয়ে মনত ৰাখে চিৰদিন। হাজাৰ বাধা অহাৰ পাছতো জিলিকি ৰয় চিৰদিন। স্থিৰজবৰ দৰি এটি মুক্ত মনৰ সৈতে সফলতাৰ এই ক্ষণবোৰলৈ শুভকামনা।